কেউ দেখে পানি মাথু পানি। বানত জলমগ্ন ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যান। বিগত কিছুদিন ধরে রাজ্যের লগতে উত্তর পূর্বাঞ্চল হয়ে থাকা নেড়া নেপেড়া বরষুণের ফলত সমগ্র রাজ্যের বিভিন্ন প্রান্ত আজি বানর কবলত। রাজ্যের আন আন প্রান্তর দরে বানত প্লাবিত হয়েছে ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানও। লাইকাডুঠিয়াত প্রবল বান। লাইকাডুঠিয়ার বিস্তীর্ণ অঞ্চল পানির তলত। বানাক্রান্ত লাইকাডুঠিয়াবাসী বহু লোকর ঘর পানি পুরিল। একাংশ লোকে উঠি আছে চাং ঘর। অহা যাওয়ার ব্যবস্থা বুলিবলৈ মাথু তুলুঙা নাও। এনে পরিবেশের মাজতে থকা খোৱাৰ সমস্যাত ভুগিছে রাষ্ট্রীয় উদ্যানখনৰ ভিতৰত অথবা সংলগ্ন অঞ্চলত বসবাস করা এই লোকসকলে। মান হৈ গল চাৰিদিন মান পুরা ডিব্রু সৈখোৱা লাইকা দদিয়া পুরা বানপানী হৈ গল। আৰু অকণমান হলে লাইকা দদিয়া ডুবিব, বাকি আছে আৰু অকণমান। ডিব্রু সৈখোৱাৰ বন্যপ্রাণীও বানৰ কবলত। ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ এশ একোটা অঞ্চল সামৰি ডিব্ৰু সৈখোৱাৰ ৰাষ্ট্ৰীয় উদ্যান। বিভিন্ন প্ৰজাতিৰ তৰুতৃণ উদ্ভিদেৰে সমৃদ্ধ ডিব্ৰু সৈখোৱা। বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু, চৰাই চিৰিকটি, মাছ কাছ, সৰীসৃপ আদিৰ বাসভূমি ডিব্ৰু সৈখোৱা। ডিব্ৰু সৈখোৱাৰ বন্য জন্তুই আজি বানত কক পকাইছে। বানৰ কবলত ডিব্ৰু সৈখোৱাৰ বন ঘৰচীয়া ঘোঁৰাও। এই বন ঘৰচীয়া ঘোঁৰাৰ বাবে ডিব্ৰু সৈখোৱা জগত বিখ্যাত। সাধাৰণতে হাবি জংঘলত ঘোঁৰাত দেখা নাযায়। ডিব্ৰু সৈখোৱাৰ এই ঘোঁৰাসমূহক কোৱা হয় ফেডাৰেল হৰ্চেছ, অৰ্থাৎ বন ঘৰচীয়া ঘোঁৰা। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত তিনিচুকীয়াৰ আশে পাশে ব্ৰিটিছ সেনাৰ বহু শিবিৰ আছিল। দ্বিতীয় বিশ্বযুদ্ধ সমাপ্ত হোৱাত ব্ৰিটিছে এই ঘোঁৰাসমূহ ডিব্ৰু সৈখোৱাতে এৰি থৈ গৈছিল। আজি দেখা ঘোঁৰাসমূহ সেই ঘোঁৰাসমূহৰ বংশধৰ। চাবুৱাৰ পৰা ৰমদীপ চুৰীৰ ৰিপৰ্ট, অসম লাইভ 24।